কার্বিংলঙত কুকি জাবাংকোট উৎসৱৰ উদযাপন কুকি সম্প্ৰদায় একত্ৰিত হৈ প্ৰচুৰ শস্যৰ বাবে দেৱতাৰ আশীৰ্বাদক সন্মান জনোৱাৰ লগে লগে জাবাংকোটে চকুৱাৰ বতৰৰ শীৰ্ষক উপনীত হয় এই আনন্দময় অনুষ্ঠানটো সজীৱ লোকনৃত্য আৰু আত্মস্পৰ্শী পৰম্পৰাগত গীতকে ধৰি মন্ত্ৰমুগ্ধকৰ সাংস্কৃতিক পৰিৱেশনেৰে সজোৱা হয় স্থানীয় লোকসকলক বন্ধুত্বপূৰ্ণ প্ৰতিদ্বন্দ্বিতাৰ জড়িত কৰা ক্ৰীড়া প্ৰতিযোগিতাত ঐক্য আৰু সতীৰ্থতাৰ মনোভাৱ জিলিকি উঠে তাৰ ওপৰত ডাঙৰ ডাঙৰ ভোজবোৰে শস্য চপোৱাৰ প্ৰাচুৰ্য আৰু সমৃদ্ধিৰ প্ৰমাণ হিচাপে কাম কৰে কাৰ্বিংলঙত কুকি জাবাংকোট উৎসৱৰ উদযাপন কাৰ্বিংলঙৰ কুকি জনগোষ্ঠীয়ে ডিফুৰ মাটিপুঙৰ চাৰ্চিং তেৰণ লাংকুং হাবেৰ সোঁৱৰণী টাউন হলত একত্ৰিত হৈ বৈচিত্ৰৰ সমন্বয় একেলগে জাবাংকোট উদযাপন শীৰ্ষক বিষয়বস্তুৰ অধীনত কুকি জাবাংকোট উৎসৱক অৰ্থপূৰ্ণভাৱে উদযাপন কৰা হয় এই অনুষ্ঠানত কাৰ্বিংলঙৰ কাৰ্যবাহী সদস্য স্বায়ত্ত শাসিত পৰিষদৰ সদস্য মাননীয় অতিথিকে ধৰি কেইবাজনো গণ্য মান্য ব্যক্তিয়ে অংশগ্ৰহণ কৰে প্ৰতি বছৰে জাবাংকোট উৎসৱৰ আয়োজনত কাৰ্বিংলং স্বায়ত্ত শাসিত পৰিষদৰ সহযোগত মহোৎসৱৰ প্ৰতীকী প্ৰধান ডাক্তৰ এল ডাউংগেলে আনন্দ প্ৰকাশ কৰে এই অনুষ্ঠানত কাৰ্বি ছাত্ৰ সন্থা ডিমাছা ছাত্ৰ সন্থা নেপালী খাচী ৰেংমা আদি বিভিন্ন সংঘৰ ছাত্ৰ নেতাসকলে অংশগ্ৰহণ কৰে সন্ধিয়াৰ সাংস্কৃতিক অনুষ্ঠানত মুখ্য অতিথি হিচাপে পু হেছন চিথল আৰু পু ভি ভাইফাইক সন্মানীয় অতিথি হিচাপে লৈ উৎসৱত এক সজীৱ স্পৰ্শ যোগ কৰিলে মনোজ লোকেলিটিন অসম